হেল্ল' বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় দেখিছে এখন বিল মই আজি উলিয়াইছোঁ বিলখন কিয় উলিয়াইছোঁ বাৰু কি কথা এই বিলখনৰ মই আপোনালোকক বুজাব খুজিছোঁ সেইটো লক্ষ্য কৰিব কাৰণ বৰ্তমান আমি শুনি আছোঁ সকলো ফালে যে বহুতেই কৈছে যে এইবাৰ ইলেক্ট্ৰিচিটি বিল বহুত আহিছে আৰু আমি বহুতেই নাজানো যে এই বিলখন কেনেকৈ প্ৰস্তুত কৰা হয় আৰু বিলত থকা যিবিলাক এমাউণ্টবিলাক লিখে আমি বহুতেই হয়তো পঢ়ি নাচাওঁ আৰু বহুতে বুজিও নাপাওঁ পঢ়িলে তো আমি যদি এই কথাবিলাক ইয়াতে থকা প্ৰতিটো কথা যদি বুজি পাওঁ আৰু যদি আমি মিটাৰটো ৰিডিং কৰিব আমি জানো তেতিয়াহ'লে সেই ইউনিটবোৰ চাই আমি নিজেই উলিয়াব পাৰিম যে আমাৰ বিল কিমান হ'ব পাৰে আৰু তাৰ পাছত যদি আপুনি দেখা পায় যে অলপ ব্যতিক্ৰম হৈছে আপোনাৰ বিলখনত তেতিয়াহ'লে আপুনি কমপ্লেইন কৰিব পাৰে আৰু সেই কাৰণে এই প্ৰবলেমটো ক্লিয়াৰ হোৱাৰ বাবে আৰু এই ডাউটটো যে আমাৰ বিল লাগাতকৈ বেছি আহিলে নেকি ইউনিট বাঢ়িছে নে তেওঁলোকৰ ভুল হৈছে কিবা লিখাত বহু ক্ষেত্ৰত কি হয় যিজন মানুহে ৰিডিং ল'ব আহে তেখেতৰ দৌৰা দৌৰিৰ কাৰণে কিছুমান ভুল হোৱা দেখা পোৱা যায় আৰু যাৰ ফলত আমি বহুত হিউজ এমাউণ্ট আমি দিবলগীয়া হৈ যায় আৰু সেই কাৰণে আজি এই ভিডিঅ'টিত আপোনালোকক মই শিকাম কেনেকৈ মিটাৰ ৰিডিং কৰে প্লাছ এই বিলখনত কেনেকৈ আমি কেলকুলেশ্যনটো নিজে উলিয়াব পাৰিম সেইটো আপোনালোকক আজি মই শিকাব খুজিছোঁ প্ৰথমতে চাওক বন্ধু বান্ধৱীসকল এইখন এখন বিল হয় আৰু এইখন কিন্তু গুৱাহাটী মেট্ৰ'ৰ হয় মেট্ৰ' আৰু ৰেলৰ অকণমান ডিফাৰেঞ্চ হ'ব আপোনাৰ জেগা লৈ পেলাই কাৰণ আপোনাৰ চাব ডিভিজনটো APDCLৰ যিটো চাব ডিভিজন আছে সেইটো হিচাপে কিছুমান ইউনিট অকণমান ইফাল সিফাল হ'ব পাৰে সেই তথাপিও অভাৰঅল কনচেপ্টখিনি একেই থাকিব আপোনালোকে প্লিজ বুজিবলৈ চেষ্টা কৰক এইখন এখন বিল হয় আপোনাৰ ওপৰত বিলবিলাকৰ নাম মানুহজনৰ নাম তাৰপাছত আপোনাৰ এৰিয়া কোনখিনি এড্ৰেছ সেইখিনি আপোনাৰ থাকিব তাৰপাছত আপোনাৰ থাকিব কনজিউমাৰ নাম্বাৰ তাৰপাছত আপোনাৰ থাকিব এইবিলাক বাৰু আপোনাৰ গম পাব আপুনি দেখিলে ইম্পৰ্টেণ্ট হৈছে এইটো কানেক্টেড লোড ইন কিলোৱাট আপোনাৰ মিটাৰটো কিমান কিলোৱাটৰ হয় আমাৰটো হয় 19 কিলোৱাট সেইকাৰণে ইয়াতে 19 লিখা আছে আৰু এইটো ইম্পৰ্টেণ্ট কাৰণ আমাৰ কেলকুলেশ্যনত এইখিনি বস্তু লাগিব তাৰপাছত আপোনাৰ এইবিলাক বাৰু কিবা কিবি আছে এইবিলাক নালাগে আমাক এইখিনি চাওক বিল এমাউণ্ট কিমান আমাৰ এইটো মই এখন বিল লৈছোঁ আপোনাৰ 2019ৰে বিল লৈছোঁ আৰু 19ৰ সেই মাহটোত আমাৰ বিল আহিছিলে 8,982 টকা ডিউ ডেট মানে আপুনি কোনটো ডেটত আপুনি দিব লাগিব বিল এমাউণ্টটো আপুনি কোনটো ডেটৰ ভিতৰত দিব লাগিব তাৰপিছত বিল নাম্বাৰ আপোনাৰ বিলখনৰ এটা নাম্বাৰ থাকিব সেইটো বিল পিৰিয়ড কোনটো মাহৰ পৰা কিমান মাহৰ ভিতৰত এইটো মানে যদি আপোনাৰ পেণ্ডিং আছে এইটো বেলেগ আহি যাব ইয়াতে চাওক নাম্বাৰ অফ ডেইজ আহিছে 30 মানে আমাৰ এমাহ দিবলগীয়া আছে তো সেইকাৰণে 30 আহিছে বিল ডেট মানে যিদিনাখন বিলখন বনাইছে এইটো ডেট তো এইখিনি হ'ল আপোনাৰ নৰ্মেল ইনফৰমেশ্যন তাৰপাছত আপুনি চাব পাৰে ইয়াতে কিলোৱাট হিচাপত দিয়া আছে ৰিডিংটো KWS মানে হৈছে এইটো ইউনিট হয় মানে আমাৰ কাৰেণ্টৰ একক হয় এই এককটো আপুনি চাওক আমাক প্ৰয়োজনীয় কোনখিনি 1 নম্বৰ বুলি মই কিয় কাউণ্ট কৰিছোঁ কাৰণ আমাক কেলকুলেশ্যনটোত লাগিব ইয়াতে আমাৰ আহিছে 46369 মানে আপুনি কি বুজি পাইছেনে এই এমাউণ্টটো মানে হৈছে আমি মিটাৰ যিদিনাখনৰ পৰা লৈছোঁ সেই দিনাখনৰ পৰা আজিলৈকে কিমান ইউনিট উঠিছে সেইটো হৈছে প্ৰিভিয়াছ ইউনিট আপোনাৰ মানে যোৱা মাহত আমাৰ ইমানখিনি আছিলে যেতিয়া তেওঁলোকে ৰিডিং ল'বলৈ আহিছিলে তাৰ পাছত কাৰেণ্ট ৰিডিং মানে এইটো মাহত যেতিয়া আকৌ ল'ব আহিছে নতুনকৈ তেতিয়া কিমান হৈছে চাওক এইটো যোৱা মাহত আছিলে ইমান মানে যোৱা মাহৰ সেই ডেটটোত আপোনাৰ মিটাৰটো লোৱাৰ দিনাখনৰ পৰা সিমানখিনি হৈছে আৰু আজিৰ এইটো মাহৰ ক্ষেত্ৰত যদি আমি চাওঁ মানে আজিৰ ডেটত মিটাৰটো লোৱাৰ দিনাখনৰ পৰা মানে ইমান ইউনিট হৈছে তো এইবাৰ কি কৰিম আমি সেইটো মাহৰ পৰা এইখিনি কিমান বাঢ়িল আমাক সেইখিনি লাগে সেইকাৰণে কি কৰিছোঁ আমি 2 - 1 লিখি দিছোঁ তো যাৰ ফলত আমাৰ ইউনিট কিমান ওলাল 1128 এইটো হৈছে আপোনাৰ ইউনিট যে আপুনি ইমান ইউনিট কাৰেণ্ট খৰচ কৰিছে তো ইমানখিনি কাৰেণ্টত আমাৰ বিল কিমান হ'ব সেইটো আমাৰ জানাটো খুব প্ৰয়োজন এতিয়া যদি চাওঁ আমাৰ বিলেবল ইউনিট হৈ গৈছে আমাৰ মানে আমাৰ ইমান ইউনিটৰ পইচা আমি দিব লাগে এতিয়া আপুনি চাওক এই বিলখনত যদি চাই আপোনাৰ আমাৰ ক্ষেত্ৰত কি হয় 1128 ইউনিটৰ কাৰণে আমাৰ ৰেটটো হৈছে 6 টকা 75 পইচা সেইখিনি সময়ত এতিয়া এইটো বহুত বাঢ়ি গ'ল এতিয়া 7 পইণ্ট সামথিং হ'ল তো সেইখিনি সময়ত আছিলে ইমান ৰেট আপোনালোকৰ মেট্ৰ' ৰুৰেল এই হিচাপে বেলেগ হ'ব পাৰে সেইটো ইউনিট আপুনি বিল আছে সেইখন চালে আপোনালোকে গম পাব সেই ইউনিটটোৰ লগত এইটো কি কৰিব লাগিব আমি মাল্টিপ্লাই মানে আমি পূৰণ কৰিব লাগিব তো পূৰণ কৰাৰ ফলত হ'ল আমাৰ ইমানখিনি তো এইটো আকৌ নাম্বাৰ দিছোঁ 1 মানে এইবিলাক সব আমি দিব লাগিব বিল হিচাপে এইটো চাওক আকৌ আমাৰ 19 ইউনিট কিয় লৈছোঁ
কাৰণ আমাৰ কিলোৱাট আছিলে মিটাৰটো আমাৰ ওজন আছিলে 19 কিলোৱাটৰ আছিলে তো সেই কাৰণে আমি 19 ইউনিট লৈছো প্লাস 50 এইটো আপোনাৰ ফিক্স এইটো এতিয়া বাঢ়িল বাৰু এইটো চৰকাৰে নিৰ্ধাৰণ কৰি দিয়ে এইটো বেলেগ বেলেগ হয় তো তেতিয়াৰ সময়ত আছিল 50 মানে এইটো আমি বিল ইউজ কৰো নকৰো কাৰেন্ট ইউজ কৰো নকৰো আমি ইমানখিনি দিবই লাগিব তো যাৰ ফলত হল আমাৰ 940 তাৰ পাছত আপুনি লক্ষ্য কৰক এইটো বস্তু ইলেক্ট্ৰিসিটি ডিউটি বুলি এটা পাৰ্সেন্টেজ লয় এইটো হৈছে 5.00 নহয় একচুয়ালি 5% আমি এটা দিব লাগে এক্সট্ৰা এইটো হয়তো কিবা জিএসটি সিএসটি বা কিবা বেলেগ ট্যাক্সও হ'ব পাৰে নাজানো কি হয় ইমান ডিটেইলস এটো মুঠতে এইটো 5% আমি দিব লাগিব এই 5% টো কিহৰ ওপৰত জানে নে ওপৰত যিখিনি পইচা হল সেইখিনিৰ ওপৰত 5% আপুনি আৰু এক্সট্ৰাকে দিব লাগিব তো আমাৰ 5% কিমান হল এইখিনি চাওক 1 number দিছো এইটো 2 number দিলো এইটো এই দুটা আমি প্লাস কৰি দিলে হল 8554 এইটোৰ আমি কি উলাম 5% তো 5% যদি উলাও তেতিয়ালে হয় 427.7 তো যাৰ কাৰণে ইয়াতে লিখা আছে 427.73 মানে এই গোটেইখিনি আকৌ আপুনি যদি প্লাস কৰে তেতিয়া হলে পাব আপুনি এই এমাউন্টটো মানে আমাৰ লাস্ট যেটো বিল আমি দিব লাগিব সেই বিল দিয়া ডেটটোত আমি এই গোটেই এমাউন্টখিনি আমি দিব লাগিব এতিয়া আপুনি চাওক মিটাৰটো আপুনি কেনেকৈ ৰিডিং কৰিব আমাৰ মেইন ইম্পৰ্টেন্ট কথাটো হৈছে আমি এই দুটা বস্তু জানিব লাগে এই দুটা বস্তু যদি আমি শিকি লও তেতিয়া হলে আমি নিজে ক্যালকুলেশন কৰিব পাৰিম এইখিনি বস্তু আৰু ইয়াৰ পৰা যদি অলপ ব্যতিক্ৰম হয় আপুনি ডাইৰেক্টলি কোৱেশ্চন কৰিব পাৰে বোৰ্ডত গৈ পেলাই এতিয়া বলক আমি মিটাৰটো চাই লও আপুনি দেখিছে ইয়াতে ঢেৰ সাৰা মিটাৰ লাগি আছে কাৰণ আমাৰ গোটে বিল্ডিংটোতে কমাৰ্শিয়াল আৰু ডোমেষ্টিক দুটা মিটাৰে পাব আৰু প্ৰতিটো মানে ভাড়াটিয়াৰ বাবে ইয়াতে সাব মিটাৰ লগোৱা আছে তো সেই কাৰণে এনেকুৱা বোৰত আপোনাৰ সাব মিটাৰ বিলাক আছে তো ওভাৰঅল ইমান বিলাক আপোনাক problematic ভাবে মই নকও বাৰু আপুনি মেইন মিটাৰটো কাৰণ ম্যাক্সিমাম আমাৰ ঘৰ বিলাকত এটা মিটাৰে থাকে আৰু সেই মিটাৰটো আমি কেনেকৈ চাও এইটো যদি আপুনি চাই ইয়াতে দেখিছে এইটো হৈছে আমাৰ মেইন মিটাৰ যত মানে গোটেইকেইটা সাব মিটাৰৰ পইণ্ট বিলাক উঠিব তো এতিয়া কথাটো হৈছে তেখেতসকলে আহি পেলাই কিবা কিবি টিপি চাই তো আমি তো নাজানো কি টিপে কি কৰে তো আমাক জনাৰ দৰকাৰো নাই তো আমি কি কৰিম অকমান সময় ওয়েট কৰিম ইয়াতে বিভিন্ন ধৰণৰ পইণ্ট আহি থকা দেখা পাইছে প্ৰতিটো আপোনাৰ কিছুমান সেকেন্ডৰ মুৰে ইয়াতে আপোনাৰ চেঞ্জ হৈ আছে ইউনিটবোৰ তো আমাক কোনখিনি ইউনিট লাগে আমাক হেইটো ইম্পৰ্টেন্ট চাব মই দেখাই আছো ইয়াতে দেখিছে আপুনি বেলেগ বেলেগ ইউনিট আহি আছে আৰু আমাক মেইনলি লাগে যত কিলোৱাট লিখা থাকে সেই ইউনিটটো লাগে আমাক কাৰণ আমাৰ ইলেক্ট্ৰিসিটি বিল বিলাকৰ ইউনিট বিলাক আমাৰ এককটো হৈছে কিলোৱাট পাৰ আৱাৰ আৰু এইটো দেখিছে আপোনাৰ ডেট আহিছে আজি ডেটটো হৈছে 19 তাৰিখ এইটো আপোনাৰ এইটো আহি গল আপোনাৰ টাইমটো মই 12:16 বজাত এতিয়া শুট কৰি আছো আপুনি দেখি পাইছে তো ঠিক তেনেদৰে আপুনি আৰু অলপ ওয়েট কৰক এইটো দেখো এইটো চাওক ভালকৈ এইটো হৈছে কিলোৱাটত আছে তো আমাৰ কিমান আছে 57947.3 আমাক এইখিনি লাগে বিল লব আহতে আপুনি যদি ইউনিটটো কাউন্ট কৰে বা আপোনাৰ যদি প্ৰিভিয়াস ইউনিটটো চাই যোৱাবাৰ বিল নিব আহতে কিমান ইউনিট আছিল আপুনি ইলেক্ট্ৰিসিটি বিলখন দেখিলে গম পাই যাব সেই ইউনিটটো লওক আৰু এইবাৰ মাহত যেটো মাহত আপোনালোকৰ বিল টুকিব আহে ইউনিট টুকিব আহে সেইদিনাখন আপুনিও চাব কিমানখিনি ইউনিট হৈছে তো আপুনি ডিফাৰেন্স কৰি দিলে মই আগৰ কোৱা পদ্ধতিত আপুনি উলিয়ালে আপুনি গম পাই যাব যে আপোনাৰ কিমান ইউনিট হৈছে আৰু তাৰ পাছত আপুনি ক্যালকুলেশনটো চাও আপুনি নিশ্চয় গম পাব যে আপোনাৰ বিল কিমান হ'ব লাগে তেতিয়া আপোনাক কোনেও ঠগাব নোৱাৰে কোনেও ভুলকৈ টুকিব নোৱাৰে আপুনি নিশ্চয় গম পাব ভিডিওতে আপোনালোকৰ নিশ্চয় বহুখিনি উপকাৰ হ'ব আমাৰ ইমান কষ্টৰ টকা যাতে কোনেও আমাক ঠগি খাব নোৱাৰে সেই ভিডিওটি লাইক শেয়াৰ কৰক কমেন্টত জনাব এইটো আপোনালোকৰ বাবে এটা ভাল ইনফৰমেশন হয় নে নহয় লগতে চেনেলত যদি আপুনি নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ